নগাঁৱত অসম প্ৰিমিয়াৰ আন্তঃক্লাব ক্ৰিকেট পূৰ্ণগতিত অব্যাহত। ষ্টাৰ স্পৰ্টিং ক্লাব ছেমিফাইনেলত নগাঁও ক্ৰীড়াসন্থাৰ নুৰুল আমিন ষ্টেডিয়ামত পঞ্চম অসম প্ৰিমিয়াৰ আন্তঃক্লাব ক্ৰিকেট প্ৰতিযোগিতাৰ নগাঁৱৰ খেলসমূহ সম্প্ৰতি পূৰ্ণগতিত অব্যাহত আছে। ইয়াৰে মঙলবাৰৰ খেলত ষ্টাৰ স্পৰ্টিং ক্লাবে কামপুৰ ষ্টুডেণ্ট এথলেটিক ক্লাবক 96 ৰাণত হৰুৱাই গ্ৰুপ বিৰ পৰা ছেমিফাইনেলত স্থান সুৰক্ষিত কৰিছে। গুৰুত্বপূৰ্ণ খেলখনত ষ্টাৰ স্পৰ্টিং ক্লাবে টছত জিকি প্ৰথমে বেট ধৰি মণিক ভাৰতীৰ 67, আখতাৰ আলীৰ 46, আয়ুষ্মান বৰালৰ 27 আৰু অধিনায়ক দেৱজিৎ দাস নায়কৰ 25 ৰাণৰ উল্লেখনীয় অৱদানেৰে 40 অভাৰত 9 উইকেটৰ বিনিময়ত 228 ৰাণ সংগ্ৰহ কৰে। বলিঙত কামপুৰ ষ্টুডেণ্ট এথলেটিক ক্লাবৰ হৈ মানস ৰঞ্জন বৰা আৰু হেমন্ত বৰাই দুটাকৈ, নৱজ্যোতি শইকীয়া, পাৰ্থপ্ৰতিম লস্কৰ আৰু কুঞ্জন শৰ্মাই এটাকৈ উইকেট পায়। প্ৰত্যুত্তৰত কামপুৰ ষ্টুডেণ্ট এথলেটিক ক্লাবে বেট ধৰি হিমাংশু ৰামচিয়াৰীৰ 33, ধ্ৰুপদ বৰঠাকুৰৰ অপৰাজিত 30, ফুলসিং বৰদলৈ 21, মঙল সিঙৰ 16 ৰাণৰ উল্লেখনীয় বৰঙণি সত্ত্বেও 31 অভাৰত সকলোকেইটা উইকেট হেৰুৱাই 132 ৰাণহে কৰিবলৈ সক্ষম হয়। বলিঙত ষ্টাৰ স্পৰ্টিং ক্লাবৰ হৈ গোপাল কৃষ্ণ ঘোষে 4টা, ইয়াছিনুল হকে 2টা আৰু আখতাৰ আলীয়ে 1টা উইকেটৰ বিপক্ষৰ দখল কৰে। নাৰায়ণ ৰাহা আৰু ছাব্বিৰ আহমেদ আম্পায়াৰ ৰূপে থকা খেলখনৰ অন্তত ষ্টাৰ স্পৰ্টিং ক্লাবৰ গোপাল কৃষ্ণ ঘোষক মেন অৱ দ্য মেচ ৰূপে প্ৰাক্তন ক্ৰিকেটাৰ সঞ্জয় বিশ্বকৰ্মাই বঁটা প্ৰদান কৰে। সেই অনুষ্ঠানত নগাঁও ক্ৰীড়াসন্থাৰ যুটীয়া সম্পাদক অসীম কুমাৰ ভাৱাল আৰু সহকাৰী সম্পাদক সমীৰ হাজৰিকা উপস্থিত থাকে। নগাঁৱৰ পৰা দীপশিখা বৰা হাজৰিকাৰ প্ৰতিবেদন, অলিম্পিয়া স্পৰ্টছ।